নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদলৈ ষ্টুডিঅত মৰস্মিতা আমনিতিয়া গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিংক প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে হৰিশ ৰাৱতক আঁতৰাই জিতেন্দ্ৰ সিংক অসম কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইফালে ব্যাপক সাল সলনি কৰা হৈছে AICC আৰু CWCট গোলাম নবী আজাদক AICCৰ সাধাৰণ সম্পাদক পদৰ পৰা অপসাৰণ পুনৰ CWCৰ সদস্য হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এইবাৰ CWCৰ পাৰ্মানেণ্ট ইনভাইটিৰ তালিকাত নাম নাই গৌৰৱ গগৈ CWCৰ স্পেচিয়েল ইনভাইটিৰ পুনৰ স্থান পালে সুস্মিতা দেৱে অচিৰে সলনি হ'ব লোকসভাৰ কংগ্ৰেছৰ দলপতি আৰু অতি সোনকালে ঘোষণা কৰা হ'ব নতুন দলপতিৰ নাম কেতবোৰ সাল সলনি ঘটোৱা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙক প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু হৰিশ ৰাৱতক আঁতৰাই জিতেন্দ্ৰ সিঙক অসম কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হ'ল ইফালে ব্যাপক সাল সলনি ঘটোৱা হৈছে AICC আৰু CWCটো গোলাম নবী আজাদক AICCৰ সাধাৰণ সম্পাদক পদৰ পৰা অপসাৰণ পুনৰ CWCৰ সদস্য হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু CWCৰ পাৰ্মানেণ্ট ইনভাইটিৰ তালিকাত এবাৰ নাম নাই গৌৰৱ গগৈৰ কিন্তু CWCৰ স্পেচিয়েল ইনভাইটিত পুনৰ স্থান লাভ কৰিছে সুস্মিতা দেৱে অচিৰেই কংগ্ৰেছৰ লোকসভাৰ কংগ্ৰেছৰ দলপতিও সলনি হ'ব আৰু অতি সোনকালে ঘোষণা কৰা হ'ব নতুন দলপতিৰ নাম আৰু এখন সভাত অধিক জানিবলৈ আমি পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছোঁ আমাৰ নতুন দিল্লীৰ ব্যুৰ' চিফ পাৰ্থৰ সৈতে পাৰ্থ আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে ব্যাপক সাল সলনি ঘটোৱা হৈছে AICC আৰু CWCট আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ এখন সভাত ৰশ্মিতা হয় এই বাতৰিটো কালি সন্ধিয়া কালি ৰাতিৰ বাতৰি ইতিমধ্যে কংগ্ৰেছ দলে CWCট আৰু অন্যান্য সাংগঠনিক গোটবোৰ যথেষ্ট সাল সলনি তেওঁলোকে আনিছে য'ত বহুকেইজন ব্যক্তিক তেওঁলোকে দায়িত্বত থকা বহুকেইজন ব্যক্তিক তেওঁলোকে সলাইছে ইতিমধ্যে আপুনি ঘোষণা কৰিলে অসমৰ বেলিকা অসমৰ যিজন মহাসচিব বা অসমৰ যিজন সাধাৰণ সম্পাদক অসমৰ দায়িত্বত থকা কেন্দ্ৰৰ পৰা কেন্দ্ৰীয় নেতৃত্বৰ পৰা যিজন সাধাৰণ সম্পাদক তেওঁক সলোৱা হৈছে তেওঁক পূৰ্বতে আছিল হৰিশ ৰাৱত এতিয়া জিতেন্দ্ৰ সিঙক সেই দায়িত্ব অৰ্পণ কৰা হৈছে আৰু এই দায়িত্ব যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে কাৰণ অহা বছৰ অসমত নিৰ্বাচন আছে গতিকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেনেধৰণৰ এক সাল সলনি যথেষ্ট তাৎপৰ্য বহন কৰিছে হৰিশ ৰাৱত এই দায়িত্বত বহু বছৰ ধৰি আছিলে বৰ্তমান হৰিশ ৰাৱতৰ ঠাইত জিতেন্দ্ৰ সিঙক এই দায়িত্ব অৰ্পণ কৰা হৈছে জিতেন্দ্ৰ সিং প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তেওঁ অসমৰ দায়িত্বত থাকিব আৰু তাৰ সমান্তৰালকৈ CWCটো সাল সলনি ঘটোৱা হৈছে যাৰ কথা যি যি আপুনি ইতিমধ্যে উল্লেখ কৰিছে CWCট এতিয়া বৰ্তমান অসমৰ একমাত্ৰ সদস্যজন হৈছে তৰুণ গগৈ তাৰ সমান্তৰালকৈ পূৰ্বতে CWCৰ যি পাৰ্মানেণ্ট ইনভাইটিৰ তালিকাখন আছিল সেই তালিকাত নাম অন্তৰ্ভুক্ত হৈ আছিলে গৌৰৱ গগৈৰ কিন্তু এইবাৰ গৌৰৱ গগৈৰ নাম CWCৰ পাৰ্মানেণ্ট ইনভাইটিৰ তালিকাত নাই কিন্তু আজি কিছুদিনৰ আগতে গৌৰৱ গগৈ কিন্তু লোকসভাৰ উপ দলপতিৰ যি দায়িত্ব সেই দায়িত্ব অৰ্পণ কৰা হৈছে আৰু যি আগন্তুক লোকসভাৰ ছেচন আৰম্ভ হ'ব 14 ছেপ্টেম্বৰৰ পৰা সোমবাৰৰ পৰা সেই লোকসভাৰ অধিৱেশনখনত গৌৰৱ গগৈয়ে লোক উপ দলপতিৰ ভূমিকা পালন কৰিব কিন্তু সুস্মিতা দেৱৰ নাম আছে তেওঁ CWCৰ স্পেচিয়েল ইনভাইটি হৈ আছে কাৰণ তেওঁ মহিলা কংগ্ৰেছৰ সভানেত্ৰী গতিকে তাৰে পৰিপ্ৰেক্ষিততে তেওঁ CWCৰ স্পেচিয়েল ইনভাইটি এতিয়াও হৈ আছে যদি এয়া হল অসমৰ কথা আৰু যদিহে সৰ্বভাৰতীয় পৰ্যায়ত চোৱা যায় তেতিয়া সৰ্বভাৰতীয় পৰ্যায়তো দেখা গল কংগ্ৰেছে এইবাৰ যথেষ্ট সাল সলনি ঘটোৱা পৰিলক্ষিত হল বিশেষকৈ 2019 চনত যি বিপৰ্যয় হৈছিল কংগ্ৰেছৰ তাৰপিছত যেতিয়া ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ সভাপতিৰ পদৰ পৰা পদত্যাগ কৰিছিল তাৰপিছত কোনো ধৰণৰ কংগ্ৰেছত সাল সলনি হোৱা নাছিলে কোনো ধৰণৰ তেনেধৰণৰ নতুন লোকক দায়িত্ব দিয়া বা পুৰণি লোকক অপসাৰণ কৰাৰ কোনো ধৰণৰ প্ৰক্ৰিয়া তেওঁলোকে হাতত লোৱা নাছিলে এইটোৱে ব্যাপক বুলি ক'ব লাগিব আৰু উল্লেখযোগ্য যে আজি কিছুদিনৰ আগতে কংগ্ৰেছৰ নেতৃত্ব পৰিৱৰ্তন বিচাৰি বা নেতৃত্বত কিছু নতুনত্ব বিচাৰি যি পত্ৰ প্ৰেৰণ কৰিছিল 23 জন কংগ্ৰেছৰ জ্যেষ্ঠ নেতাই সেই 23 জন নেতাক কিন্তু কোনো গুৰু দায়িত্ব অৰ্পণ কৰা দেখা নগল যি সাল সলনি কালি ঘটোৱা হল আৰু যি নতুন মুখৰ অন্তৰ্ভুক্তি হল বিভিন্ন গোটসমূহত কংগ্ৰেছৰ সেই নতুন মুখসমূহ ৰাহুল গান্ধীৰ ঘনিষ্ঠ সকল সেই নতুন মুখ হল বিশেষকৈ যদি আপুনি চাই যেতিয়া বিগত যি CWCৰ বৈঠক হৈছিলে সেই CWCৰ বৈঠকত কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীক এছিষ্ট কৰিবলৈ এখন কমিটি গঠন কৰাৰ কথা কোৱা হৈছিল আৰু সেই কমিটিখনত কিন্তু সেই যি 23 জন জ্যেষ্ঠ কংগ্ৰেছীয়ে পত্ৰ লিখিছিল তেওঁলোকৰ কাকো স্থান দিয়া নহল তাৰ পৰিৱৰ্তে যিসকল লোক ৰাহুল গান্ধীৰ ঘনিষ্ঠ তেওঁলোককে স্থান দিয়া হল তাৰ পৰিৱৰ্তে বহুকেইজন সাধাৰণ সম্পাদককো আঁতৰোৱা হল আৰু নতুন সাধাৰণ সম্পাদক অন্তৰ্ভুক্ত হল আপুনি ইতিমধ্যে জনাইছে গোলাম নবী আজাদ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল তেওঁক সেই দায়িত্বৰ পৰা অপসাৰণ কৰা হল তেওঁ এতিয়া মাথো CWCৰ সদস্য আনন্দ শৰ্মাজীয়ে পত্ৰত কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা পূৰ্বৰ কেন্দ্ৰীয় মন্ত্ৰী যিয়ে সেই পত্ৰখনত স্বাক্ষৰ কৰিছিল তেওঁকো সাধাৰণ সম্পাদকৰ দায়িত্বৰ পৰা আঁতৰোৱা হল আৰু তাৰ পৰিৱৰ্তে নতুন সম্পাদক আহিলে গতিকে
2019 পিছত এই ব্যাপক খালখনি আৰু এবাৰ ৰাহুল গান্ধীৰ জি ঘনিষ্ঠ হকল তেওঁলোকে স্থান পোৱা পৰিল পাঠ থৰতে যদি জিতেন্দ্ৰ সিংৰ সন্দৰ্ভত অকমান আপুনি যদি জনায় যেহেতু এবাৰ যথেষ্ট গুৰুত্বপূৰ্ণ এয়া বিষয় যেতিয়া যত খালখনি কৰা হৈছে আৰু নতুন কংগ্ৰেছৰ এই নতুন সমীকৰণে আগন্তুক নিৰ্বাচনত কেনে প্ৰভাৱ পেলাব অসমৰ ৰাজনীতিত ইয়াৰ কি প্ৰভাৱ পৰিব পাৰে পাঠ পোৱা গৈছিল বিভিন্ন সাংবাদিকসকলৰ সৈতে যি ইণ্টাৰভিউ হৈছিল তেওঁৰ অসমৰ দায়িত্বত থকা সাধাৰণ সম্পাদক হিচাপে তেওঁ বাৰম্বাৰ কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ যি মিত্ৰতাৰ এক প্ৰক্ৰিয়া আৰম্ভ হৈছে সেই প্ৰক্ৰিয়াত তেওঁ প্ৰায় নস্যাত কৰিছিল বা তেওঁ মনা নাছিল বা সেই তেনেধৰণৰ কোনো মিত্ৰতা নহয় বুলি তেওঁ বাৰম্বাৰ কৈ আছিলে কিন্তু তাৰ পিছতো আমি দেখা পাইছিলোঁ অসমত কিন্তু অসম কংগ্ৰেছে মিত্ৰতা কৰিবলৈ আগবাঢ়ি গৈছিলে গতিকে সেই মিত্ৰতা তেওঁ বিৰোধিতা কৰাৰ কাৰণে তেওঁক অপসাৰণ কৰা হ'ব পাৰে ইয়াৰ ৰাজনৈতিক বিশ্লেষকে তেনেধৰণে বিশ্লেষণ কৰে কিন্তু যিহেতু বহুকেইখন ৰাজ্যৰ যিসকল সাধাৰণ সম্পাদকৰ দায়িত্বত সাধাৰণ সম্পাদক বহুকেইখন ৰাজ্যত সলনি কৰা হৈছে আৰু অসমতো সাধাৰণ সম্পাদক সলনি কৰা হৈছে তাৰ সমান্তৰালকৈ উত্তৰ পূৰ্বাঞ্চলৰ আন আন ৰাজ্যতো কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বৰ যিসকল লোকক দায়িত্ব অৰ্পণ কৰা হয় তেওঁলোককো সলনি কৰা হৈছে গতিকে স্বাভাৱিকতে অসম যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ সকলোতকৈ ডাঙৰ ৰাজ্যৰ 2021 চনত অসমত নিৰ্বাচন আছে তেনে সময়ত কিন্তু এই যি পৰিৱৰ্তন এই পৰিৱৰ্তনে যথেষ্ট ইম্পেক্ট পেলাব এই পৰিৱৰ্তনে যথেষ্ট তাৎপৰ্য বহন কৰিছে জিতেন্দ্ৰ সিং কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তেওঁ পূৰ্বৰ কেন্দ্ৰীয় মন্ত্ৰীও আছিলে তেওঁ হাৰিয়ানাৰ নিবাসী অসমৰ ক্ষেত্ৰত পূৰ্বতে কিন্তু তেওঁ অসমৰ দায়িত্ব তেনেধৰণে পালন কৰা নাছিলে গতিকে এইবাৰ তেওঁ অসমৰ দায়িত্ব নতুনকৈ পাইছে গতিকে অসম কংগ্ৰেছত যি এক অসম কংগ্ৰেছৰ যি বৰ্তমানৰ অৱস্থা সেই অৱস্থাৰ তেওঁ উত্তৰণ কেনেকৈ ঘটাব পাৰে সেয়া লক্ষণীয় হ'ব কিন্তু নিৰ্বাচনৰ পূৰ্বে তেওঁক এই দায়িত্ব দিয়াটো যথেষ্ট তাৎপৰ্য বহন কৰিছে ধন্যবাদ জনাইছো তথ্য পাঠ জনাইছে যে কেনেদৰে সাল সলনি ঘটোৱা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে 2021 চনত আছে অসমৰ বিধানসভা নিৰ্বাচন তাৰ পূৰ্বে সাল সলনি ঘটোৱা হৈছে এয়া কংগ্ৰেছৰ AICC আৰু CWCট আৰু ইতিমধ্যে আমি জনাইছোঁ যে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙক প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে